পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া সহ এটি দল পিতৃ মাতৃহীন কণমানিকেইটাৰ ঘৰত উপস্থিত হৈ কিছু সাহায্য আগবঢ়োৱাৰ লগতে চৰকাৰী আঁচনিৰ জৰিয়তে কণমানিকেইটালৈ সাহায্য আগবঢ়োৱাৰ ব্যৱস্থা গ্ৰহণ কৰে আনহাতে স্থানীয় পঞ্চায়তৰ বিষয়ববীয়া তথা স্থানীয় সচেতন লোকৰ দ্বাৰা বৰ্তমান কণমানিকেইটাৰ তত্বাৱধানৰ ওপৰত দৃষ্টি ৰাখিবলৈও ব্যৱস্থা গ্ৰহণ কৰা হয় Legal government, I'm not going to do some of the same. I'm not going to do that. That's Kali. I'm not going to do that. I'm not going to do that. আৰু নিউজ 18 বাতৰ পিছতে জোৰহাটৰ দুৰ্ভগীয়া শিশু তিনিটাক লালন পালন কৰাৰ দায়িত্ব লবলৈ আগ্ৰহ প্ৰকাশ কৰিছে প্ৰাক্তন মন্ত্ৰী প্ৰমিলা ৰাণী ব্ৰহ্মই ঘৰত অথবা আশ্ৰমত ৰাখি হলেও শিশু কেইটিক লালন পালন কৰিব বুলি মন্তব্য আগবঢ়াইছে প্ৰমিলা ৰাণী ব্ৰহ্মই নিউজ 18 টো চাই পেলাই মই দেখিছোঁ যে জোৰহাটত এনেকুৱা ধৰণৰ তিনিটা সন্তান মাতৃ আৰু পিতৃহাৰা সন্তান আছে ডাঙৰ ছোৱালীজনীয়ে এই দুটা ল'ৰাটোক চাই আছে আৰু ছোৱালীটো মানে নিজে কাম বন কৰি পেলাই স্কুললৈ যায় এইবিলাক কথা শুনি পেলাই মই অলপ দুখ পাইছোঁ মই ভাবিছোঁ মোক যদি দিয়ে সেইখন সমাজে তেতিয়াহ'লে মই মানে মোৰ আশ্ৰম আছে এই আশ্ৰমতে ৰাখি পেলাই মই ল'ৰা ছোৱালীকেইটাক মই পঢ়াব পাৰিম মই ৰাখিবও পাৰিম আৰু তেওঁলোকক শিক্ষাদান দিব পাৰিম কিন্তু মই ভাবিছোঁ এইকাৰণে আজি মই বিজু ডেকাৰ লগত মই কণ্টেক্ট কৰিছোঁ যে তোমালোকৰ চেনেলত মই যোৱাকালি এইটো নিউজ পাইছোঁ তুমি কণ্টেক্ট কৰা যদি তেওঁলোকে তাত সমাজ এখন থাকিব মোক যদি দিয়ে মোৰ এখন আশ্ৰম আছে অনাথ আশ্ৰম সেই অনাথ আশ্ৰমতে ৰাখি পেলাই মই ডাঙৰ দীঘল কৰিব পাৰিম নহ'লে মই নিজেও মানে তেওঁলোকক মানে ডাঙৰ দীঘল কৰিব পাৰিম আৰু ব্যক্তিগতভাৱেও মই নিজে তেওঁলোকক দায়িত্ব ল'ব পাৰিম বুলি ভাবিছোঁ ৰাজপথত ধাৰাবাহিক আন্দোলন কৰিব জনস্বাস্থ্য কাৰিকৰী বিভাগৰ প্ৰায় ন হাজাৰ কৰ্মচাৰীয়ে সুদীৰ্ঘ 14 বছৰে চৰকাৰে ঠগ প্ৰবঞ্চনা কৰাৰ অভিযোগ সদৌ PHE অস্থায়ী কৰ্মচাৰী সন্থাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ স্থায়ী কৰ্মচাৰীৰ দাবী মানি লওক চৰকাৰে অন্যথা 16 আগষ্টৰ পৰা সমগ্ৰ অসমতে ধাৰাবাহিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অস্থায়ী কৰ্মচাৰীসকলে আন্দোলনৰ পূৰ্বে চৰকাৰক সময়সীমা বান্ধি দি স্মাৰকপত্ৰ দিছে 14 বছৰে সেৱা আগবঢ়াই অহাৰ পিছতো এওঁলোকে লাভ নকৰিলে দৰমহা বহু আন্দোলন প্ৰতিবাদ কৰাৰ পিছতো 2013-14 বৰ্ষত ছমাহৰ দৰমহা আদায় দিছিল চৰকাৰে কিন্তু ছমাহৰ পিছতে পুনৰ ৰহস্যজনকভাৱে বন্ধ হৈ পৰে মাহিলী দৰমহা যাৰ বাবে ৰঙিয়াৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যালয়ত অৰ্ধশতাধিক অস্থায়ী কৰ্মচাৰী উপস্থিত হৈ ক্ষোভজাৰে চৰকাৰৰ বিৰুদ্ধে ইনামুল ইছলামৰ এক প্ৰতিবেদন মই আছোঁ ৰঙিয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যালয়ত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ প্ৰায় অসমৰ 9,000 কৰ্মচাৰী আন্দোলনৰ হুংকাৰ দিছে 15 আগষ্টৰ পিছৰ পৰা ধাৰাবাহিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে কিয়নো জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যি পানী যোগান আঁচনি আছে এই পানী যোগান আঁচনিৰ বেছিভাগে ইয়াত ভূমিদান কৰিছিলে তাৰপিছত যি কৰ্মচাৰীসকল আছে ইয়াত নিজৰ সময় নষ্ট কৰি প্ৰায় 14 বছৰে নিজৰ সেৱা আগবঢ়াই গৈছিল তাৰপিছতো চৰকাৰে যিধৰণে দৰমহা আদায় দিব লাগিছিল সেই দৰমহাসমূহ আদায় নিদিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আনকি এই দৰমহাৰ বাবে নিজৰ প্ৰাপ্য দৰমহাৰ বাবে আন্দোলন প্ৰতিবাদ কৰিব লগা হৈছে জেল পৰ্যন্ত যাব লগা হৈছে তাৰপিছতো কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ চৰকাৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে তাক লৈ ক্ষুব্ধ হৈ পৰিছে সেয়ে আজি উপস্থিত হৈছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যালয়ত যিসমূহ ৰঙিয়াৰ কৰ্মচাৰী আছে আৰু তেওঁলোকে দৰমহাৰ ওপৰত ক্ষুব্ধ হৈ পৰি এতিয়া 15 আগষ্টৰ পিছৰ পৰা ধাৰাবাহিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে আমাৰ লগত কিছুসংখ্যক স্থানীয় কৰ্মচাৰী আছে তেখেতসকলৰ পৰা জানিবলৈ বিচাৰিম কি ক'ব আমি যোৱা 12-14 বছৰ ধৰি আমি সদৌ অসম PHE অস্থায়ী শ্ৰমিক কৰ্মচাৰী সন্থাৰ পৰা আমি কৰ্মৰত হৈ আছোঁ জনস্বাস্থ্য কাৰিকৰী বিভাগত কিন্তু চৰকাৰে আমাক যোৱা 2013-14 বৰ্ষত আমাক মাত্ৰ 5 মাহৰ দৰমহা দিছিলে
6,000 পাঁচ মাহৰ দৰমহা দিছিলে, তাৰপিছত আজিলৈকে কোনো ধৰণৰ আমাক দৰমহা প্ৰেৰণ কৰা নাই। কিন্তু যোৱা সময়ত চৰকাৰে নিজৰ ব্যক্তিগত মুনাফাৰ কাৰণে ঠিকাদাৰসকলৰ নিজ লগতে অফিচাৰসকলৰ নিজৰ ব্যক্তিগত মুনাফাৰ কাৰণে তেখেতসকলে মানে ৰেট্ৰফিলিঙৰ কাম কৰিছে, বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰিছে, কোটি কোটি টকা খৰচ কৰিবলৈ। কিন্তু আমাৰ এই 9,000 কৰ্মচাৰী পৰিয়ালে কেনেকৈ মানে কি হৰণভোষণ দিছে, কেনেকৈ পৰিয়াল চলাইছে, সেইখিনি কথা কিন্তু তেখেতসকলে মানে আজিলৈকে ভাবি পোৱা নাই। এতিয়া ৰিটায়াৰ হ'বৰ পক্ষপাতি হৈ গৈছোঁ, কিন্তু আমি কেনেকৈ চলিছোঁ সেই কথাটো জলজীৱন অফিচে বা ডিপাৰ্টমেণ্টে কোনো বিচাৰ খচৰ কৰা নাই। আজি হ'ব কালি হ'ব বুলি কৈ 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 এই আজি 14 বছৰ এতিয়া আকৌ এছ ডি অ'ক আহিলে সোধে মোক, আপোনাৰ চাকৰি কৰা বয়স আছে নেকি? বোলে 14 বছৰ এটি মোৰ চাকৰিৰ বয়স আছিল নে নাছিল আপুনি চাৰ্টিফিকেটে ক'ব। গতিকে আপুনি মোক প্ৰশ্ন কৰিব নালাগে, চাৰ্টিফিকেট ক'ব, চাৰ্টিফিকেটেহে ক'ব। গতিকে এতিয়া মোক বুঢ়া বুলি ক'লে নহ'ব, আজি 14 বছৰে যে মোক একো পইচা দিয়া নাই সেই কথাটোত আপুনি গুৰুত্ব দিছে নেকি? নাই দিয়া। সময়সীমা বান্ধি দিছে চৰকাৰক 15 আগষ্টৰ পূৰ্বে যিসমূহ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পানী যোগান আঁচনিৰ অস্থায়ী কৰ্মচাৰী আছিলে সেইসকলক সম্পূৰ্ণ যিসমূহ 14 বছৰ ধৰি এনেকৈ কৰ্মদান কৰি আছিলে সেইসমূহৰ দৰমহা আদায় দিয়াৰ লগতে যদিহে সেই দাবী মানি লোৱা নহয় তেতিয়াহ'লে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে।